আমি কেতিয়াও নিবিচাৰোঁ যে অসমীয়া জাতি ধ্বংসকাৰী কিবা এখন আইন সৃষ্টি হওক যিখন আইনৰ দ্বাৰা আমি অসমীয়া জাতিটো চিৰদিনৰ কাৰণে শেষ হৈ যাম। আজি যি NRC কবচ NRC আমাৰ কাৰণে ৰক্ষা কবচ বুলি ভাবিছোঁ, মইতো ভাবোঁ NRCখন ৰক্ষা কবচতকৈ ই অসমীয়া জাতি সম্পূৰ্ণৰূপে ধ্বংস কৰি দিয়া এক মেচিনেৰী বা আমি যন্ত্ৰ বনাইছোঁ।